দুখ মানে বহুত দুখ বলে জানো বিখাই আছে জানে না দাদা হাতত লুৰ মাৰি এডাল ইটো নলাৰ পৰা সিটো নলালৈ ধপলিয়াইছে কি জানি হাতখন মেলি চিঞৰি দিয়ে পাপা মোক উঠাই নিয়া মনত হয়তো অযুত ক্ষোভ অনুশোচনা হয়তো তেওঁ মনে মনে ভাবিছে কিয় মই তাক স্কুটাৰত লৈ এই পথেৰে গৈছিলো বৰষুণ কমালৈ অলপ ৰৈ নিদিলো কিয় স্কুটাৰখন চলাওঁতে আৰু বেছি সাৱধান নহ'লো কিয় পৰি যোৱাৰ লগে লগে ময়ো নলাত জাঁপ মাৰি নিদিলো কিয় এনেবোৰ কথাই হয়তো বাৰে বাৰে মনলৈ আহিছে দুৰ্ভগীয়া পিতৃজনৰ বৃহস্পতিবাৰে নিশা 9 বজাৰ পৰা ভাত পানী নাই ইটো নলাৰ পৰা সিটো নলালৈ কেৱল বিচাৰিছে হেৰুৱা পুত্ৰৰ সন্ধানত এজন দুৰ্ভগীয়া পিতৃ অসহায় হৈ ৰৈ আছে প্ৰত্যক্ষদৰ্শী দাংকুপ মৰা কথা কোৱা প্ৰশাসনো অসহায় 18 ঘণ্টা পাৰ হৈ গ'ল এতিয়াও প্ৰশাসন যন্ত্ৰই শিশুৰ সন্ধান উলিওৱাত বিফল ক্ষোভ আছে পিতৃৰ বুকুত প্ৰশাসনৰ বিৰুদ্ধে কিন্তু মুখেৰে একো উচ্চাৰণ কৰা নাই ভাত নাই পানী নাই কেৱল মাত্ৰ ধপলিয়াইছে এটা নলাৰ পৰা সিটো নলালৈ নিশাৰ পৰা পোহৰ হৈ গ'ল প্ৰশাসনৰ উদ্ধাৰকাৰী দলৰ ভাগৰ লাগিল কিন্তু পুত্ৰ অবিনাশক বিচাৰি অনুসন্ধান অব্যাহত পিতৃৰ পুত্ৰক বিচাৰি নোপোৱালৈ থমকি নৰয় পিতৃ বিয়াগুম বিভাগৰ বিয়াগুম বিষয়া মন্ত্ৰী বিধায়কৰে গিজগিজাই থকা গুৱাহাটী মহানগৰীৰ এয়াই পৰিহাস নলাত পৰি সন্ধান হেৰুৱা এটি শিশুৰ সন্ধান উলিয়াবলৈও লাগে 24 ঘণ্টাতকৈও অধিক সময় উল্লেখ্য শুকুৰবাৰে বিয়লি হেনো উদ্ধাৰকাৰী দলে বীৰদৰ্পে ঘোষণা কৰিছে আৱশ্যক হ'লে নিশাও চলাব অভিযান কিন্তু এটা সম্পূৰ্ণ দিন পাৰ হ'ল দিনৰ পোহৰত জ্যোতিনগৰ বামুনী মৈদামৰ নলাকেইটা বিচাৰি শিশুটিৰ সন্ধান উলিয়াব নোৱাৰা চৰকাৰী বিভাগৰ ওপৰত যেন আস্থা হেৰুৱাইছে দুৰ্ভগীয়া পিতৃয়ে চলাই আছে পুত্ৰৰ সন্ধানত অভিযান নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হাতত লুৰ মাৰি এডাল ইটো নলাৰ পৰা সিটো নলালৈ ধপলিয়াইছে কি জানি হাতখন মেলি চিঞৰি দিয়ে পাপা মোক উঠাই নিয়া মনত হয়তো অযুত ক্ষোভ অনুশোচনা হয়তো তেওঁ মনে মনে ভাবিছে কিয় মই তাক স্কুটাৰত লৈ এই পথেৰে গৈছিলো বৰষুণ কমালৈ অলপ ৰৈ নিদিলো কিয় স্কুটাৰখন চলাওঁতে আৰু বেছি সাৱধান নহ'লো কিয় পৰি যোৱাৰ লগে লগে ময়ো নলাত জাঁপ মাৰি নিদিলো কিয় এনেবোৰ কথাই হয়তো বাৰে বাৰে মনলৈ আহিছে দুৰ্ভগীয়া পিতৃজনৰ বৃহস্পতিবাৰে নিশা 9 বজাৰ পৰা ভাত পানী নাই ইটো নলাৰ পৰা সিটো নলালৈ কেৱল বিচাৰিছে হেৰুৱা পুত্ৰৰ সন্ধানত এজন দুৰ্ভগীয়া পিতৃ অসহায় হৈ ৰৈ আছে প্ৰত্যক্ষদৰ্শী দাংকুপ মৰা কথা কোৱা প্ৰশাসনো অসহায় 18 ঘণ্টা পাৰ হৈ গ'ল এতিয়াও প্ৰশাসন যন্ত্ৰই শিশুৰ সন্ধান উলিওৱাত বিফল ক্ষোভ আছে পিতৃৰ বুকুত প্ৰশাসনৰ বিৰুদ্ধে কিন্তু মুখেৰে একো উচ্চাৰণ কৰা নাই ভাত নাই পানী নাই কেৱল মাত্ৰ ধপলিয়াইছে এটা নলাৰ পৰা সিটো নলালৈ নিশাৰ পৰা পোহৰ হৈ গ'ল প্ৰশাসনৰ উদ্ধাৰকাৰী দলৰ ভাগৰ লাগিল কিন্তু পুত্ৰ অবিনাশক বিচাৰি অনুসন্ধান অব্যাহত পিতৃৰ পুত্ৰক বিচাৰি নোপোৱালৈ থমকি নৰয় পিতৃ
বিয়াগুম বিভাগৰ বিয়াগুম বিষয়া মন্ত্ৰী বিধায়কৰে গিজগিজাই থকা গুৱাহাটী মহানগৰীৰ এয়াই পৰিহাস। নলাত পৰি সন্ধান হিতোৱা এটি শিশুৰ সন্ধান উলিয়াবলৈও লাগে চৌব্বিছ ঘণ্টাতকৈও অধিক সময়। উল্লেখ্য, শুকুৰবাৰে বিয়লি হেনো উদ্ধাৰকাৰী দলে বীৰদৰ্পে ঘোষণা কৰিছে আৱশ্যক হলে নিশাও চলাব অভিযান। কিন্তু এটা সম্পূৰ্ণ দিন পাৰ হ'ল। দিনৰ পোহৰত যুক্তিনগৰ বামুনী মৈদামৰ নলাকেইটা বিচাৰি শিশুটিৰ সন্ধান উলিয়াব নোৱাৰা চৰকাৰী বিভাগৰ ওপৰত যেন আস্থা হেৰুৱাইছে দুৰ্ভগীয়া পিতৃয়ে। চলাই আছে পুত্ৰৰ সন্ধানত অভিযান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।